উত্তৰ পূবৰ ব্যৱহাৰিক প্ৰাণকেন্দ্ৰ ফাঁচী বজাৰ ফাঁচী বজাৰত আচলতে পুৱাই লাগিল হাহাকাৰ কিয়নো ফাঁচী বজাৰৰ এটা অট্টালিকাত উদ্ধাৰ হল এজন সুঠাম যুৱকৰ ৰক্তাক্ত অৱস্থাত থকা মৃতদেহ কেতিয়াও কাৰোৰে চকুত নপৰা এজন যুৱকৰ মৃতদেহ কেনেকৈ আহিল সেই স্থানলৈকে তাকে লৈ সৃষ্টি হৈছে ব্যাপক ৰহস্যৰ ফাঁচী বজাৰৰ অট্টালিকাত ওলাল ৰক্তাক্ত মৃতদেহ যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ পুৱাতেই লাগিল হাহাকাৰ বিল্ডিঙৰ খটখটিত মৃতদেহ উদ্ধাৰৰ পিছত তীব্ৰ চাঞ্চল্য উত্তৰ পূবৰ ব্যৱসায়ৰ প্ৰাণকেন্দ্ৰ ফাঁচী বজাৰত পুৱাই লাগিল হাহাকাৰ এজন সুঠাম দেহৰ যুৱকৰ ৰক্তাক্ত মৃতদেহ উদ্ধাৰ হোৱাৰ ঘটনাই সৃষ্টি কৰিলে তীব্ৰ উত্তেজনা এইটো অট্টালিকাৰে তৃতীয় বহলাৰ চিৰিত ওলাল মৃতদেহটো আৰু তাৰ পিছত মৃত যুৱকজন সকলোৰে বাবে আছিল অচিনাক্ত অচিনাকি যুৱকৰ মৃতদেহ ক'ৰ পৰা আহিল এই স্থানত ঘটনাৰ খবৰ বিয়পি পৰাৰ পিছতে থাক খাই পৰিল উৎসুক জনতা ঘটনাস্থলীত উপস্থিত হ'ল স্থানীয় আৰক্ষীৰ দল আহিল স্নিফাৰ ডগো হয় মৃতদেহ উদ্ধাৰ হোৱা এইটো পাতলীয়া মাৰ্কেটত আছিল ব্যৱসায়িক প্ৰতিষ্ঠান গুদাম আৰু দুই এঘৰ লোক পিছে কেতিয়াও কাৰোৰে চকুত নপৰা মৃত যুৱকজন এনেকৈ উদ্ধাৰ হোৱাৰ ঘটনাই সৃষ্টি কৰিছে ৰহস্য ক'ৰ পৰা কেনেদৰে আহিল সেই অচিনাক্ত যুৱকজন এই মুহূৰ্তত আৰক্ষীয়ে চলাইছে জোৰদাৰ অনুসন্ধান আৰক্ষীৰ সন্মুখতো এক প্ৰকাৰ ডাঙৰ প্ৰত্যাহ্বান কাৰণ এই তিনিমহলীয়া অট্টালিকাত নাই কোনো CCTV কেমেৰা বিশাল অট্টালিকাটোত নাছিল CCTV-ৰ ব্যৱস্থা ক'ৰ পৰা কেনেকৈ আহিল অচিনাক্ত মৃত যুৱকজন ক্ৰমে এই ঘটনাই আৰক্ষীৰ মাজতো সৃষ্টি কৰিছে ৰহস্যময় প্ৰশ্নৰ মৃতদেহটোৰ কেইবা ঠাইত আঘাতৰ চিন আছিল স্পষ্ট একাংশৰ মতে সুপৰিকল্পিতভাৱে দুৰ্বৃত্তই হত্যা কৰিছে যুৱকজনক আন একাংশৰ মতে নিচাসক্ত অৱস্থাত চিৰিৰ পৰা পৰি মৃত্যু হৈছে এই যুৱকজনৰ মৃতদেহৰ লগত উদ্ধাৰ হোৱা নাই কোনো সামগ্ৰী পিছে এয়া হত্যা নে আন কিবা কেতবোৰ ঘনঘোৰ ৰহস্যৰ মাজত এতিয়া সোমাই পৰিছে ফাঁচী বজাৰৰ এই ঘটনা মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন আহিলেই আৰক্ষীয়েও এই ঘটনাৰ আঁৰৰ কিছু ৰহস্য ভেদ কৰিবলৈ হৈ পৰিব স্পষ্ট গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট News18 অসম নৰ্থইষ্ট মানকাছৰৰ অসম মেঘালয় সীমান্তৰ জঘন্য ধৰ্ষণৰ ঘটনাৰ চাঞ্চল্য মাৰ্নৌজাতে দুধ নৈত আন এটা পৈশাচিক কাণ্ড বিহু চাবলৈ অহা দুই কিশোৰীক নিচাজাতীয় দ্ৰব্য খুৱাই তিনি লম্পতে কৰিলে দলবদ্ধ ধৰ্ষণ আৰু পৰিয়ালৰ এজাহাৰৰ ভিত্তিত এতিয়া তিনি অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে দুধ নৈত সংঘটিত হৈছে লুমহৰ হক দলবদ্ধ ধৰ্ষণ কাণ্ড বিহু চাবলৈ অহা কিশোৰীক দলবদ্ধ বলৎকাৰ আৰক্ষীৰ জালত তিনি ধৰ্ষণকাৰী মানকাছৰ অসম মেঘালয় সীমান্তৰ জঘন্য গেংৰেপ ঘটনাৰ চাঞ্চল্য অব্যাহত থকাৰ সময়তে এবাৰ দুধ নৈত আন এক পৈশাচিক কাণ্ড বিহু চাবলৈ অহা কিশোৰীকো এৰি নিদিলে নৰাধম পিশাচৰ দলে আৰক্ষীৰ নিৰাপত্তা মানৱীয় নৈতিকতা সকলো জলাঞ্জলি দি তিনি যুৱকে সংঘটিত কৰিলে নাৰকীয় কাণ্ড দুধনৈত বৈশাখৰ সাংস্কৃতিক সন্ধিয়া উপভোগ কৰিবলৈ অহা দুই নাবালিকাক ঐতিহাসিক প্ৰবৃত্তি চৰিতাৰ্থ কৰিবলৈ চিকাৰ হিচাপে বাছি ল'লে তিনি পাষণ্ডই কিশোৰী দুগৰাকীক চল কৰি নিচাজাতীয় দ্ৰব্য সেৱন কৰাই এখন বাহনত উঠাই নি দলবদ্ধ ধৰ্ষণ কৰে তাৰ পিছতে পুৱা ঘৰৰ পদূলিত পেলাই থৈ যায় এই নাৰকীয় ঘটনা সংঘটিত কৰা তিনি যুৱকৰ বিৰুদ্ধে দুধনৈ থানাত পৰিয়ালৰ লোকে এজাহাৰ দাখিল কৰে কিশোৰী দুগৰাকীৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত তিনিটাকৈ বাসন্দক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় আৰক্ষী ধন তালুকদাৰ বাহাৰ আলী আৰু ৰহমান আলীক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে উল্লেখযোগ্য যে এই তিনি বাসন্দৰ বিৰুদ্ধে পূৰ্বেও আছিল বহু অভিযোগ পূৰ্বেও জেল খাটিছিল এই তিনি বাসন্দই দুধনৈৰ পৰা অৰূপ নাথ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট
আর বহু খবর আছে লৈ আহিম এটা বিরতিৰ পিছতে ইন্দিরা গান্ধী সেই কথা মানি লোৱা নাছিল আৰু সেই কাৰণে খুবিত হৈ পৰিছিল মনেকা গান্ধী সংঘাতৰ সূত্রপাত হৈছিল ইন্দিরা গান্ধী আৰু মনেকা গান্ধীৰ মাজত যি সম্বন্ধ সেই সম্বন্ধত ফাট মেলিছিল দুয়োৰে মাজত ৰাজনৈতিক সংঘাতৰ সূত্রপাত হৈছিল আৰু মনেকা গান্ধীয়ে প্ৰধানমন্ত্রী বাসগৃহ ত্যাগ কৰি তেওঁ নিজাববীয়াকৈ থাকিবলৈ লৈছিল তেতিয়া বৰুণ গান্ধীৰ বয়স প্ৰায় ছমাহ যি সময়ত সঞ্জয় গান্ধীৰ মৃত্যু ঘটিছিল বৰুণ গান্ধীৰ বয়স প্ৰায় ছমাহ আৰু কুলাত সেই সমূহীয়া কেঁচুৱাটোক লৈ মনেকা গান্ধীয়ে প্ৰধানমন্ত্ৰীৰ বাসগৃহ ইন্দিৰা গান্ধীৰ বাসগৃহ ত্যাগ কৰিছিল তেওঁ এটাই খুব মনেকা গান্ধীক তেওঁ এটাই খুব ৰাজীৱ গান্ধীক কিয় আমেঠি দিয়া হ'ল তেওঁ বিচাৰিছিল আমেঠি সমষ্টিটো তেওঁৰ কাৰণে 1984 চনত যেতিয়া ইন্দিৰা গান্ধীক হত্যা কৰা হৈছিল শিখ হাততাইয়ে শিখ বডিগাৰ্ডে তেওঁক গুলিয়াই হত্যা কৰিছিল তাৰপিছত যিটো নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনটোত তেওঁ নতুনকৈ মনেকা গান্ধী এটা নতুনকৈ ৰাজনৈতিক দল খুলিছিলে দলটোৰ নাম হৈছে সঞ্জয় গান্ধী মঞ্চ নামৰ এটা ৰাজনৈতিক দল তেওঁ খুলিছিলে আৰু সেই দলটো খুলি তেওঁ আমেঠিৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হৈছিল অৰ্থাৎ ৰাহুল গান্ধীৰ বিপক্ষে ক্ষমা কৰিব ৰাজীৱ গান্ধীৰ বিপক্ষে নিৰ্বাচনত অৱতীৰ্ণ হৈছিল আৰু তেওঁ স্বামীৰ ভাতৃৰ বিপক্ষে বিৰুদ্ধাচৰণ কৰি আমেঠিত নিৰ্বাচনত তেওঁ অৱতীৰ্ণ হৈছিলে সঞ্জয় গান্ধী মঞ্চ নামৰ এটা ৰাজনৈতিক দলৰ যোগেদি কিন্তু সেইবাৰ তেওঁ পৰাজিত হৈছিল ভোটৰ মাৰ্জিন আছিলে 314,000 অৰ্থাৎ ৰাজীৱ গান্ধীয়ে মেনকা গান্ধীক 314,000 ভোটৰ ব্যৱধানত অসমীয়াৰ আদৰৰ এৰিমুগা জিলিকি উঠিছে অযোধ্যাত ৰামলালাৰ বাবে প্ৰদান কৰা হৈছে অসমীয়াৰ স্বাভিমান স্বৰূপ এৰিমুগাৰ কাপোৰ মুখ্যমন্ত্ৰীৰ পত্নী ৰিণিকি ভূঞা শৰ্মাৰ উদ্যোগত অসমৰ ৰাইজৰ হৈ আগবঢ়ালে এৰিমুগাৰ কাপোৰ অযোধ্যাত উজ্বলিল অসমীয়াৰ আবেগ অসমীয়াৰ স্বাভিমান এৰি মুগা বস্ত্ৰই পালে নতুন মান ৰামলালৰ বিগ্ৰহত জিলিকি উঠিল অসমৰ সাজ ৰামলালাক পৰিধান কৰোৱা হ'ল এৰি মুগাৰ পোচাক অক্ষয় তৃতীয়াৰ পবিত্ৰ ক্ষণত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু পত্নী ৰিণিকি ভূঞা শৰ্মাৰ উদ্যোগত গোল্ডেন থ্ৰেডছ অৱ আছামে অসমৰ ৰাইজৰ হৈ আগবঢ়ালে এৰি মুগাৰ পোচাক ৰামলালাৰ বাবে এৰি মুগাৰ আভূষণ ডিজাইন কৰিছে প্ৰসিদ্ধ ডিজাইনাৰ মনীষ ত্ৰিপাঠীয়ে অক্ষয় তৃতীয়াত অসমৰ বিখ্যাত মুগা এৰি ৰেচম আৰু স্বৰ্ণালংকাৰেৰে ৰামলালাক সজোৱাৰ কথা টুইটাৰ হেণ্ডেলত প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দশৰথ নন্দনৰ শ্ৰীচৰণত এয়া অসমবাসীৰ ক্ষুদ্ৰ ভকতিৰ অৰ্ঘ্য বুলিও উল্লেখ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই News Desk Report, News 18, Assam Northeast. আৰু অগণিত লোকৰ অধীৰ অপেক্ষাৰ অন্ত পেলাই ছমাহৰ মূৰত খোল খালে কেদাৰনাথৰ দুৱাৰ হৰ হৰ মহাদেৱ ধ্বনিত মুখৰিত উত্তৰাখণ্ডৰ কেদাৰনাথ ধামৰ চৌহদ বাবা কেদাৰনাথক দৰ্শনৰ বাবে বিভিন্ন প্ৰান্তৰৰ পৰা আগমন ঘটিল দৰ্শনাৰ্থীৰ মন্দাকিনীৰ পাৰত মংগলধ্বনি অবিৰত পুষ্পবৃষ্টি হাজাৰ হাজাৰ ভক্তৰ মংগল প্ৰাৰ্থনা অগণিত লোকৰ অধীৰ অপেক্ষাৰ অন্ত পেলাই ছমাহৰ মূৰত খোল খালে কেদাৰনাথৰ দুৱাৰ লগে লগে হৰ হৰ মহাদেৱ ধ্বনিত মুখৰিত হ'ল উত্তৰাখণ্ডৰ ৰুদ্ৰপ্ৰয়াগ জিলাৰ মন্দাকিনী নৈৰ পাৰৰ কেদাৰনাথ ধামৰ চৌহদ বাবা কেদাৰৰ জয়ধ্বনিত আন্দোলিত হ'ল ভক্তৰ মন প্ৰাণ শুকুৰবাৰে পুৱা 7 বজাত
কেদারনাথ গঙ্গোত্রী আর যমুনেত্রী ধামর দ্বার খোলা মাত্রকে আরম্ভ হল চারি ধামর যাত্রা। মন্দিরের দ্বার খোলা মাত্রকে হেলিকপ্টারে করা পুষ্পবৃষ্টিত সৃষ্টি হল মায়াময় পরিবেশর। সপত্নীক উত্তরাখণ্ডর মুখ্যমন্ত্রী পুষ্কর সিং ধামীর দ্বার মুকলির পবিত্র ক্ষণর সাক্ষী হল মুখ্যমন্ত্রীর পত্নী রিণিকী ভূঁয়া শর্মা। হাজার হাজার ভক্তর উল্লাসর মাজত কেদারনাথত উপস্থিত হল বাবা কেদারর পঞ্চমুখদলি। 20 কুইন্টেল ফুলরে সজ্জিত করা হল ভগবান শিবর বাসস্থান। অনাগত ছমাহর বাবে মুকলি হল কেদারনাথ ধামর দ্বার। সমুদ্র পৃষ্ঠর পৰা 3500 মিটার উচ্চতাত অবস্থিত কেদারনাথ মন্দিরত অনাগত ছমাহলৈ ভিড় করিব দেশ বিদেশর অগণিত ভক্তয়। 2023 চনের 12 নভেম্বরত রীতিমতে বন্ধ করে দিয়া হয়েছিল মন্দিরর দ্বার। সেই অনুষ্ঠানের সাক্ষী হয়েছিল 2500 ভক্ত। চলিত বর্ষত কেদারনাথত মূর দোয়াবলৈ এতিয়ালৈকে পঞ্জীয়ন করেছে 20 লাখরও অধিক ভক্তয়। শুক্রবারে দিনের ভাগতে মুকলি হল গঙ্গোত্রী মন্দিরর দ্বার। বিপরীতে বৈকুণ্ঠ ধাম হিসাবে পরিচিত বদ্রীনাথ ধামর দ্বার মুকলি হব 12 মে'র পুয়া 6 বজাত। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট। সময়খিনিতে আন এটা বিরতিৰ।